নমস্কাৰ তোমালোক সকলোকে আমাৰ চেনেল এই চব বছলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত আমি সদ্য সমাপ্ত ধুবুৰী জিলাৰ পি টি এইচ পৰীক্ষাৰ গণিত প্ৰশ্নকাকতখন আলোচনা কৰিম তোমালোকৰ জিলাতো যদি ইতিমধ্যে গণিত বিজ্ঞানৰ পি টি এছ পৰীক্ষা সম্পূৰ্ণ হৈ গৈছে তেন্তে প্ৰশ্ন কাকত দুখন হোৱাটছআপযোগে পি ডি এফ আগত আমাৰ হোৱাটছআপ নম্বৰ ডাবল এইট ডাব ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থ্ৰী প্ৰেৰণ কৰিব তোমালোকে প্ৰেৰণ কৰা প্ৰশ্নকাতৰ আলমত মই এনেদৰে চলিউচন ভিডিঅ' বনাব পাৰিম গতিকে আহাচোন আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বেচিকেলি প্ৰথম কুৱেশ্যনখিনি এম চিকিউ টাইপৰ কুৱেশ্যন হয় প্ৰথম কুৱেশ্যনটোত কোৱা হৈছে যদি এ কমা বি কমা চি আৰু ডি ৰাখীকেইটা সমানুপাতত থাকে তেন্তে কি হ'ব কোনটো অপশ্যন ফুলফিল হ'ব যিহেতু সমানুপাতত আছে বুলি কৈছে গতিকে ওচৰা চুৰিকৈ থকা মানে বস্তুকেইটা মানে এ আৰু বি ঠিক একেদৰে চি আৰু ডি অনুপাতবোৰ সমান হ'ব মানে বেচিকেলি ক'ব গ'লে এ বাই বি ইউজিকেলটো চি বাই ডি হ'ব এইটো অপশ্যন যিহেতু ডাইৰেক্ট কিতাপত নাই ছৰি অপশ্যনত নাই গতিকে তুমি বজ্ৰপন কৰি দিয়া বজ্ৰপন কৰিলে এইটো হ'ব এ ডি ইজিকুৱেল টু বি চি এইটো আছেনে এইটো নিশ্চয় আছে অপশ্যন চিকেৰে নেক্সট কুৱেশ্যনটোত কোৱা হৈছে পি ইজ ডাইৰেক্টলি প্ৰপ'চনেল টু কিউ আৰু পি ইৱান ছিক্স হ'লে কিউ ওৱান থাৰ্টি পি ইমান টু হ'লে কিউ ওৱান কিমান হ'ব একদম ইজি কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে কৰিয়ে থাকা ধৰি লোৱা টেবুল এখন বনাই ল'ম ওপৰৰ হাইটত আমি পি ৱান লিখিম তলৰ হাইটটোত কিউ ওৱান লিখিম পি ৱান যদি ছিক্স হয় তেতিয়া কিউ ওৱান থাৰ্টি হয় বুলি কৈছে পি ৱান ছিক্স হ'লে কিউ ওৱান থাৰ্টি এতিয়া নেক্সট কৈছে পি ওৱান টু হ'লে কিউ ওৱান কিমান হ'ব কিউমান নাজানো যিহেতু আমি কিউ বুলি ধৰি লৈছোঁ যিহেতু এইবোৰ সমানুপাতত আছে সমানুপাতত থাকিলে আমাৰ প্ৰথমটো যদি তুমি পি ওৱান বুলি এজিউম কৰা দ্বিতীয়টোক এইটো কিউ ওৱান বুলি এজিউম কৰা ঠিক একেটোৱে এইটোক পি টু বুলি যদি ধৰা এইটো কিউ টু বুলি ধৰিলে আমাৰ পি ওৱান বাই কিউ ওৱান ইজোকেল টু পি টু বাই কিউ টু হ'ব যিহেতু সমানুপাতত আছে অ'কে গতিকে আমি ইয়াত লিখিব পাৰিম ছিক্স বাই থাৰ্টি ইজুকেল টু টু বাই কিউ অ'কে এতিয়া ছয়ে ছয়ক এবাৰ গ'ল ছয়ে থাৰ্টিক পাঁচ বা গ'ল এতিয়া বজ্ৰপন কৰিলে হ'ব এইটো কিমান হ'ব ওৱানৰ লগত কিউ মাল্টিপ্লাই কৰিলোঁ কিউ হ'ল আৰু ফাইভৰ লগত টু মাল্টিপ্লাই কৰিলোঁ টেন হ'ল গতিকে কিউমান কিমান টেন অপশ্যন চি কাৰেক্ট বুজি পালানে কি কৰিলোঁ ছিক্স বাই থাৰ্টি অ'কে ইজিকেল টু টু বাই কিউ এতিয়া বাকীখিনি আৰু কেলকুলেশ্যন নহয় জানো এতিয়া ছয় ছয়ক এবাৰ গ'ল ছয় পাঁচগোন ত্ৰিছ পাঁচবাৰ গ'ল গতিকে একৰ লগত কিউ মাল্টিপ্লাই কৰিলোঁ কিউ আৰু দুইৰ লগত পাঁচপন কৰিলোঁ দহ হ'ল গতিকে অপশ্যন বি কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে যদি এন এটা স্বাভাৱিক সংখ্যা হয় তেন্তে এন স্কোৱাৰ আৰু এন প্লাছ ওৱান হোল স্কোৱাৰৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকিব এন যদি এটা স্বাভাৱিক সংখ্যা হয় তেন্তে এন স্কোৱাৰ আৰু এন প্লাছ ওৱান হোল স্কোৱাৰ মাজত টুৱাইচ এনটা স্বাভাৱিক সংখ্যা থাকিব কেইটা থাকিব টুৱাইচ এন গতিকে আমাৰ অপশ্যন এইকাৰী ঠিক আছে এন স্কোৱাৰ আৰু এন প্লাছ ওৱান হোল স্কোৱাৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকিব টুৱাইচ এণ্টা নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনটো যু সংখ্যা যুগ্ম সংখ্যাৰ বৰ্গ তলৰ কোনটো সংখ্যা যুগ্ম সংখ্যাৰ বৰ্গ বেচিকেলি যুগ্ম সংখ্যা এটাক বৰ্গ কৰিলে তুমি যুগ্ম সংখ্যা এটাই পাবা ধৰি লোৱা তুমি চাৰি চাৰিক বৰ্গ কৰিলে তুমি কি পাবা ষোল্ল যুগ্ম সংখ্যা ঠিক একেদৰে ধৰি লোৱা তুমি দহক বৰ্গ কৰা দহক বৰ্গ কৰিলে এশ পাবা যুগ্ম সংখ্যাক বৰ্গ কৰিলে যুগ্ম সংখ্যাই পোৱা যাব গতিকে ইয়াত এই এইকেইটাৰ ভিতৰত অনলি যুগ্ম এটাই আছে সেইটো কোনটো এইটো তলৰ কোনটো সংখ্যা যুগ্ম সংখ্যাৰ বৰ্গ গতিকে ফাইভ ছেভেণ্টি ছিক্সটো তোমাৰ যুগ্ম সংখ্যা বৰ্গ হয় টুৱেণ্টি ফ'ৰ তুমি স্কোৱাৰ যদি কৰা ফাইভ ছেভেণ্টি ছিক্স পাবা ডেট মিনছ ইয়াৰ বগমূল কিমান টুৱেণ্টি ফ'ৰ গতিকে টুৱেণ্টি ফ'ৰ এটা যুগ্ম সংখ্যা অ'কে নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনটো এটা অপৰিমীয় সংখ্যা নহয় হুইচ অফ দ্য ফলিং ইজ নট এন ৰিয়েচনেল নাম্বাৰ এইটো অপৰ্মীয় সংখ্যা হয় পাই যায় ৰিয়েচনেল নাম্বাৰ ঠিক একেদৰে ৰুট অফাৰ টু অপৰ্মীয় সংখ্যা হয় অ'কে এইটো এটা অপমীয় সংখ্যা হয় কাৰণ ইয়াক আমি টু ৰুটটো হিচাপে লিখিব পাৰিম ষ্টিল এইটো অপৰিমীয় সংখ্যা হৈ থাকিব এইটো পৰিমীয় সংখ্যা কেলে অপৰিমীয় সংখ্যা টু পইণ্ট টু ফাইভ ইয়াক আমি কেনেকৈ লিখিব পাৰিম ৰুট অভাৰ টু পইণ্ট টু ফাইভ বেছিকেলি টু টুৱেণ্টি ফাইভৰ বগমূল কিমান টু টুৱেণ্টি ফাইভৰ বগমূল হৈছে পোন্ধৰ ঠিক আছে যিহেতু দশমিক দুটা আগত আছে গতিকে বগমূৰ বাহিৰত দশমিক এটা আগত লাগিব গতিকে ওৱান পইণ্ট ফাইভ ৰুট অভাৰ টু পইণ্ট টু ফাইভৰ বগমূল কিমান তেন্তে ওৱান পইণ্ট ফাইভ ওৱান পইণ্ট ফাইভ এটা উপমীয় সংখ্যা হয় গতিকে অপশ্যন ডি কাৰ এইটো অপূম্য সংখ্যা নহয় এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে নাইণ্টি ছিক্স নাইণ্টি ছিক্স আৰু ফ'ৰ জিৰ' ফ'ৰ গড়াসু হৈছে ফ'ৰ আৰু তেন্তে নাইণ্টি ছিক্স আৰু ফ'ৰ জিৰ' ফ'ৰ লাগু কিমান হ'ব আমি জানো ল সাগুৰ পূৰণ গহসাগু ইজটো সংখ্যাকেইটা পূৰণ ফল ল সাগু কিমান চাৰি গাগুৰ চাৰি গাগু ল সাগু যিহেতু নাজানো এক্স বুলি এজিউম কৰি লওঁ গতিকে ফ'ৰ ইন্টু এক্স এজুকেলটো সংখ্যাকেইটা পূৰণ ফল নাইণ্টি ছিক্স ইন্টু ফ'ৰ জিৰ' ফ'ৰ এতিয়া এইটোক আমি এনেকৈ লিখিব পাৰিম এক্স ইজুকেলটো নাইণ্টি ছিক্স ডিভাইডেড বাই ফ'ৰ জিৰ' নাইণ্টি ছিক্স ইন্টু ফ'ৰ জিৰ' ফ'ৰ ডিভাইডেড বাই ফ'ৰ এতিয়া ফ'ৰে এইটোক কাটিলে ওৱান জিৰ' ওৱান হ'ব গতিকে এইটো কেলকুলেশ্যন কৰা এক্স ইজুকেল টু নাইণ্টি ছিক্স ইনটু ওৱান জিৰ' ওৱান এতিয়া ওৱান জিৰ' ওৱানৰ লগত যদি মই নাইণ্টি ছিক্স মাল্টিপ্লাই কৰোঁ ছিক্স জিৰ' ছিক্স নাইন জিৰ' নাইন এতিয়া বেচিকেলি এইটো কিমান ল'ব ছিক্স নাইন ছিক্স নাইন অ'কে ইয়াৰ এক্সৰ ভেল্যু ল'ব নাইন ছিক্স নাইন ছিক্স নাইন ছিক্স নাইন ছিক্স গতিকে আমাৰ অপশ্যন কোনটো কাই হ'ব অপশ্যন চিকাই খাব কি কৰিলোঁ গম পালা নহয় লহ সাগুৰ পূৰণ গড় সাগুৰ ইজোকেলটো সংখ্যাকেইটাৰ পূৰণফল সেইটো কনচেপ্ট ইউজ কৰিলোঁ আৰু সেইটো দুটা সংখ্যাৰ ক্ষেত্ৰতে প্ৰযোজ্য হয় দেই দুটা সংখ্যা যদি লহ সাগু দিয়া থাকে আৰু দুটা সংখ্যা যদি গড় সাগুৰ দিয়া থাকে তেতিয়া সেই ৰিজাল্টটো প্ৰযোজ্য হয় লহ সাগুৰ পূৰণ গড় সাগুৰ ইজোকেলু সংখ্যাগিটাৰ পূৰণফল এইখিনিতে মই তোমালোকক বেলেগ এটা বস্তু বুজাই দিব বিচাৰিছোঁ যেতিয়া মই গোলাঘাট জিলাৰ পি টিএছ পৰীক্ষাৰ গণিত প্ৰশ্ন কাকতখন আলোচনা কৰিছিলোঁ তেতিয়া সেইদিনাখন মই বাই চান্স কিবা কাৰণত সোতৰ নম্বৰ কুৱেশ্যনটো স্কিপ কৰি গ'লোঁ ষোল্ল নম্বৰ কুৱেশ্যনটো আৰু সোতৰ নম্বৰ কুৱেশ্যনটোৰ অপশ্যনকেইটা প্ৰায় একেধৰণৰ আছিলে মই সোতৰ ধৰণৰ সোতৰ নম্বৰ কুৱেশ্যনটো তলৰ ফালে ষোল্ল নম্বৰ কুৱেশ্যনটো ছল্ভ কৰি থকাৰ কাৰণে মানে বাই মানে বাই মানে মিষ্টেক মই ইয়াতে চাইডটো টিক কৰি পেলাই মই গুচি গ'লোঁ মই এই কুৱেশ্যনটো ৰিডো নকৰিলোঁ মানে মই স্কিপ কৰিলোঁ মানে বেচিকেলি মইতো জানিও বুজি বা মাত দেখি পেলাই কুৱেশ্যনটো এৰি থ' গ'লো তেনেকুৱা নহয় তোমালোক বহুত ছাত্ৰ ছাত্ৰী এইটো মোক মানে কৈ দিলে ছাৰ আপুনি ষোল্ল নম্বৰ কুৱেশ্যনটো স্কিপ কৰি গ'ল আৰু সেইমতে মই চালোঁ হয় মই কুৱেশ্যনটো ষোল্লটো কৰিলোঁ তাৰপিছত ডাইৰেক্ট ওঠৰ কৰিলোঁ মই এইটো কুৱেশ্যন নপঢ়িলোঁ আৰু নেদেখিলোঁ জানো সেইদিনাখন কি হ'ল মানে আই থিংক কেনেকৈ মিছ হ'ল মানে স্পীড বনাই থাকোঁ যিহেতু সেইকাৰণে মিছ হৈ গ'ল গতিকে বহুতো ষ্টুডেণ্টে কমেণ্ট কৰি মোক জনালে যে ছাৰ সেইটো কুৱেশ্যন আকৌ মানে বুজাই দিব গতিকে মই এই ভিডিঅ'টো মাজতে মই সেইটো কুৱেশ্যন বুজাই দিম বুলি ভাবিছোঁ এইটো কাৰণ ইম্পৰ্টেণ্ট কুৱেশ্যন বাট তাৰ মাজতে কিছু দুই মানে এজন দুজনে কমেণ্ট মানে মই নোৱাৰিলোঁ বুলি এৰি থলো বোলে আৰু এজনে কৈছে এটুকুৱেশ্যন নোৱাৰিলোঁ বুলি মানে কি হয় মানে মই ক'লো ৰিজনটো কৈছোঁ মই অপশ্যনকেইটা একে থকাৰ বাবে মই এৰি থৈ গ'লো বাট এজনে কৈছে মানে আপুনি যদি নোৱাৰে মোক ক'ব মই বুজাই দিম আৰু সেইটো কেনেকুৱা ধৰণৰ কথা ন আই থিংক এয়া ষ্টুডেণ্ট নহয় বাট হ'লেও ষ্টিল মোক মানে অভিয়াছলি আপুনি যদি নোৱাৰে মোক ক'ব বুজাই দিম তেনেকেতো কমেণ্ট কৰিব নালাগে ন কাৰণ মই এইটো অনেষ্টলি মই পঢ়ি পেলাই এৰি থৈ যোৱা নাই বা দেখি পেলাইও এৰি থৈ যোৱা নাই মই কি কাৰণত এৰি থৈ গ'ল মই নিজে গম নাপাওঁ ভিডিঅ'টো কেইবাবাৰ চাইছোঁ বাই চান্স কিবা কাৰণত থাকি গ'ল কিন্তু এইটো এইটো নোৱাৰা কুৱেশ্যন কি আছেনো এইটো এইটো কিয় নোৱাৰিমনো সেইটো মানে বেচিকেলি কে নোৱাৰিম ইয়াত এইডালৰ লগত এইডাল সমানডাল ইয়াত এই কোনকেইটা বেচিকেলি সমান সমান হ'ব গতিকে ওপৰটি ভোজৰ লগত এইটো বস্তু সদৃশ হ'ব ইয়াত সদৃশ কনচেপ্ট কনচেপ্টটো লগাই দিলেই হ'ল সেই কুৱেশ্যনটো বৰ বেলেগ একো কনচেপ্ট নাই গতিকে এজনে কমেণ্ট কৰিছে ছাৰ নোৱাইজ দিম মোক ক'ব মই শিকাই দিম হে তেনেকুৱা ধৰণৰ কমেণ্ট পালে ভাল নালাগে ন হ'লেও বাৰু বাকী একো নাই যিসকলে অনেষ্টলি কমেণ্ট কৰিছিলা তেওঁলোকে চোৱা কুৱেশ্যনটো কুৱেশ্যনটো বৰ বিশেষ টান নহয় তোমালোকে যেনেকৈ ইমান টান বুলি ভাবি আছা ইয়াত চোৱা প্ৰথম কথা কি দিয়া আছে কনচেপ্টটোত কি দিয়া আছে এ বি সমান্তৰাল চি ডি বুলি দিয়া আছে ঠিক আছে এ বি এ বিৰ লগত চি ডি সমান্তৰাল বুলি কৈছে অ'কে এ বি লগত চি ডি সমান্তৰাল কোৱাৰ লগে লগে ধৰি লোৱা তুমি এইডালক চেডক বুলি কনচিডাৰ কৰা এইডালক যেতিয়া তুমি চেডক বুলি কনচিডাৰ কৰিবা এইডাল সমানতাল এইডাল তোমাৰ এইডাল চেডক তেতিয়া এই কোনটোৰ লগত এই কোনটো সমান সমান হ'ব অল্টাৰনেট এংগুল অসমীয়াত ক'লে একান্ত কোন ঠিক একেদৰে এডাল লগত এইডাল সমান্তৰাল চাপ'জ ঠিক একেদৰে এইডালক এ ছিক্স চেডক বুলি কনচিডাৰ কৰা তেতিয়া তোমাৰ এই কোনটোৰ লগত এই কোনটো সমান হ'ব মই কি কৈছোঁ বুজি পাইছানে মানে বেচিকেলি মই যদি ক'ব যাওঁ ইয়াত তোমাৰ এই কোনটোৰ লগত এই কোনটো সমান হ'ব ঠিক আছে এই কোনটোৰ লগত মানে চাপ'জ তুমি এইটোক এংগুল এ বুলিয়ে ক'ব পাৰি একজেক্ট এ বুলি নামাকৰণ কৰিব নোৱাৰি বাৰু হ'লেও মই এ বুলিয়েই কৈছোঁ এংগুল এৰ লগত এইফালে এংগুল চিটো সমান হ'ব একজেক্ট এ এংগুল একজেক্ট চি বুলি তেনেকৈ নামাকৰণ কৰিব নোৱাৰি বাৰু হ'লেও মই এইটো এইডোখৰ কথা কৈছোঁ আই থিংক বুজি পাইছা এই কোনটো লগত এইফালে চৰি ইয়াত এ কোনটো সমান হ'ব কোনটো কোন সমান হ'ব ইয়াত এই কোনটো সমান হ'ব ঠিক আছে কেলৈ সমান হ'ব কাৰণ এডালৰ লগত এইডাল সমান্তৰাল এইডাল চেদ ঠিক আছে গতিকে এই কোনটোৰ লগত এই কোনটো সমান হ'ব গতিকে এই লগত চি হ'ল ঠিক একেটা কনচেপ্টতে এডাল সমান এইডাল তোমাৰ এইডাল চেড হওক গতিকে এই কোনটোৰ লগত তোমাৰ এই কোনটো সমান হ'ব চাপ'জ বি বুলি কওঁ এইটোক মই ডি বুলি কওঁ ঠিক আছে মানে বি ৰত কি সমান হ'ব এংগল বি ৰ লগত কি সমান হ'ব এংগুল ডিটো সমান হ'ব ঠিক আছে এংগুল বিৰ লগত কি সমান হৈছে এংগুল আৰু এটা কথা অকণমান যদি ভালকৈ চোৱা ইয়াত এইডাল লেখা এইডাল লেখা এনেকৈ কটাকতি কৰিছে এই কোনটোৰ লগত এই কোনটো সমান হ'ব কি কোন বিপ্ৰতি কোন গতিকে আমি ক'ব পাৰোঁ ইয়াত এইটো ছাপ'জ এ অ' বি কোন বা এইটোক অ' বুলি নামাকৰণ কৰিলে এ অ' বি কোনটো আৰু এফালৰ তোমাৰ চি অ' ডি কোনটো এইকেইটা সমান হ'ব ঠিক আছে বিচাৰিছিলি ক'ব গ'লে এইটোক ওৱান টু বুলি কোৱা এইটো ওৱান চাপ'জ ওৱানৰ লগত এ টু টো সমান ঠিক আছে এইটো থ্ৰী ছাপ'জ এ থ্ৰীৰ লগত এ ফৰ টু সমান এইটো ছাপ'জ ফাইভ এই ফাইভৰ লগত এই ছিক্সটো সমান মানে কোনখিনি সমান ঠিক আছে এনেকৈ কোৱাতকৈ তেনেকৈ কোৱা গতিকে তুমি এতিয়া টিভুজকেইটা সদৃশ বুলি ক'ব পাৰিবা কাৰণ গোটেই তিনিটা কোন সমান হৈ গৈছে নে এই ওপৰৰ টিভুজটোৰ মানে এইটো একৰ লগত এইটো কোন সমান হৈছে দুই ঠিক একেদৰে এই কোনটোৰ লগত এই কোনটো সমান হৈছে এটা তিনি এটা চাৰি এই কোনটোৰ লগত এই কোনটো সমান হৈছে গতিকে ওপৰৰ ট্ৰিভুজটো আৰু তলৰ টিভুটো প্ৰতিটো কোন সমান গতিকে আমাক ওপৰ ট্ৰিভ বা তলৰ টিভুজটো কোন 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 স্বত্বমতে সদৃশ হ'ব ওপৰ ট্ৰিভুজৰ তলত কোনটো কোন কোন স্বত্বমতে সদৃশ হ'ব নামাকন কেনেকৈ কৰিম তুমি যদি ইয়াত এ বিন্দুটো লোৱা ইয়াত তুমি কি ল'ব লাগিব চি বিন্দুটো ল'ব লাগিব কাৰণ এ লগত এটো কোনৰ লগত চি কোনটো সমান হৈছে সেইটো কথা মন কৰিবা গতিকে নামাকণ কৰোঁতে আমি কি লিখিম প্ৰথম যদি ইয়াত এ এটো লওঁ ইয়াত চি টো ল'ব লাগিব গতিকে ট্ৰাইংগল এ ইয়াত ট্ৰাইংগল চি লিখিব লাগিব ঠিক একেদৰে যেতিয়া তুমি ইয়াত বি টো ল'বা ইয়াত কোনটো ল'ব লাগিব ডি ল'ব লাগিব গতিকে ইয়াত বি ল'লে ইয়াত কি ল'ব লাগিব ডি ল'ব লাগিব ঠিক একেদৰে ইয়াত যদি তুমি অ'টো লোৱা ইয়াতো অভাৰ হ'ল তুমি অ' ল'ব লাগিব গতিকে অ' মানে এইকেইটা কোন সদৃ চৰি এইকেইটা ট্ৰিভুজ সদিচ হয় টেংগুল এ বি অ' আৰু টেংগুল চি ডি অ' সদিচ অ'কে টেংগুল এ বি অ' আৰু টেংগ'ল চি ডি অ' যদি সদৃশ হয় সিহঁতৰ বাহুব অনুপাত সমান হ'ব গতিকে বাহুব অনুপাত যদি মই ইউজ কৰোঁ এ বি বাই চি ডি ইজুকেল টু অ' বি বা বি অ' যি নোপোৱা আৰু অ' বি বাই অ' ডি হ'বনে আৰু ঠিক একেটা কি দিয়া আছে মই এনেকৈ চি এল ই লিখোঁ বি অ' বাই ডি ইউ ইজিকেল টু এ অ' বাই এ অ' বাই চি ইউ এতিয়া তুমি এইকেইটা ইউজ কৰিলেই হ'ল এইকেইটা ইউজ কৰিলেই হ'ল যাৰ যাৰ ভেলু জানা বঢ়াই দিয়া ইয়াত চোৱা তুমি কাৰ ভেলু জানা প্ৰথম বি অ' মান জানানে বি অ' ইয়াৰ পৰা ইয়ালৈকে এডোখৰমান জানানে মই এইখিনি বহাই দিওঁ তেতিয়া দেখি পাবা হয় জানা ইয়াৰ পৰা ইয়ালৈকে দেখোনমান কিমান ফাইভ গতিকে বি অ' জেগাত তুমি ফাইভ বহোৱা ইয়াৰ জেগাত তুমি কিমান বহোৱা ফাইভ অ'কে ডি অ' মান জানি ডি অ' কোনডোখৰ ডি অ' এইডোখৰ জানা কিমান টুৱাইচ এক্স প্লাছ ফ'ৰ ইজুকেলটো এ অ' এ অ' মান জানানি এ অ' মান জানা ফাইভ অ'কে ফাইভ বহোৱা ঠিকে দিয়ে চি অ' চি ইউ মান জানি জানা ফ'ৰ এক্স মাইনাছ টু অ'কে ইয়াত এইটোৰ লগত এইটো কেঞ্চেল গুচি গ'ল গতিকে অভাল এইটো কিমান হ'ব এইটো বজপন কৰিলে হ'ব টুৱাইচ এক্স এই ইয়াত এক থাকিব এই একটোৰ লগত এই টাৰ্মটোক পূৰণ হ'ব ইয়াত এক থাকিব সেইটোৰ লগত এই টাৰ্মটো পূৰণ হ'ব গতিকে আমি যদি চিম্প্লিফাই কৰোঁ ফ'ৰ এক্স মাইনাছ টু ইকুৱেল টু টুৱাইচ এক্স প্লাছ ফ'ৰ এনেকুৱা ধৰণৰ কুৱেশ্যন চিবি এছ ইত বহুত থাকে যিহেতু আমাৰ বৰ্ডৰ ষ্টুডেণ্টে আই থিংক এনেকুৱা ধৰণৰ কুৱেশ্যন ইমান কৰা নাই সেইকাৰণে মই লাহে লাহে কৰাইছোঁ এইটো কুৱেশ্যন এতিয়া এইটো চিম্লফাই কৰি দিয়ে ফ'ৰ এক্স মাইনাছ টুৱাইচ এক্স ইকুৱেল টু এইটো কি হ'ব এইটো এইফালে যাবগৈ অ'কে ফ'ৰ প্লাছ টু অ'কে এইটো হৈ গ'ল মই কৈ কেলকুলেশ্যন ভুল কৰিছোঁ নি বাৰু না কৰা আই থিংক অ'কে টু আইচ এক্স ইকুৱেল টু ছিক্স হ'ল গতিকে এক্স ইকুৱেলটো কিমান হ'ব এক্স ইউকুৱেলটো কিমান হ'ব থ্ৰী হ'ব এক্স ইউকুৱেলটো কিমান থ্ৰী অপচন চি কাৰেক এক্স ইউকুৱেলটো কিমান থ্ৰী ঠিক আছে অপশ্যন চি কাৰেক আই থিংক বুজি পেলাই কুৱেশ্যনটো কেনেকৈ কৰিলোঁ মেইন আৰু ইয়াত সদৃশ কনচেপ্টটো লগাইছোঁ এই কোনটোৰ লগত এই কোনটো সমান অল্টাৰ্নেট এংগুল একান্ত কোন এই কোনটোৰ লগত এই কোনটো সমান অল্টাৰনেট এংগুল ঠিক একেদৰে এ কোনটো লগত এ কোনটো সমান গতিকে এ যেতিয়া এ এ কোনটো ল'বা ইয়াত তুমি এ চি পইণ্টটো ল'ব লাগিব এইটো ডিপুজত যেতিয়া তুমি ইয়াত বিটো ল'বা ইয়াত তুমি ডিটো ল'ব লাগিব বি টো ল'লে ইয়াত ডিটো ল'ব লাগিব যেতিয়া তুমি ইয়াত অ'টো ল'বা তেতিয়া ঠিকে আছে ইয়াতো অ' ল'ব লাগিব গতিকে তেতিয়া তুমি ক'ব পাৰা এংগল বি এ অ' লগত ঠিক একেদৰে ইয়াত এংগল অ' চি ডি টো সমান হ'ব তেনেকৈ আৰু ক'ব পাৰা ইয়াত সদৃশ কনচেপ্টটো লগাই দিলোঁ এতিয়া আই থিংক বুজি পালা ঠিক আছে ইয়াত তুমি এইটো ভেৰিফাইও কৰি চাব পাৰা ইয়াত যদি তুমি ইয়াত মানটো বঢ়াই দিয়া একশমান তুমি থি পালা চাৰি তিনিগুণ বাৰ বাৰ লগত বাৰ পৰা দুই বিয়োগ কৰিলে দহ হ'ল গতিকে এই পাৰ্টটো দহ হ'ব ঠিক এতিয়া এই পাৰটো কিমান হ'ব তিনি দুগুণ ছয় একশমান যিহেতু তিনি পাইছা তিনি দুগুণ ছয় ছয় যোগ চাৰি দহ হ'ল ঠিক আছে গতিকে এই প'ৰ্চনটো পাঁচ এই পৰচনটো দহ পোন্ধৰ ঠিক এতিয়া এই প'ৰ্চনটো পাঁচ এই প'ৰ্চনটো দহ পোন্ধৰ গতিকে এইকেইটাৰ ডাইগনেলকেইডাল সমান সমান আহিব লাগে ঠিক আছে সমান আই থিংক বুজি পালা আৰু ধুনীয়াকৈ বুজালোঁ এতিয়া নেক্সট এই কুৱেশ্যনটো চাই চোৱাচোন এই কুৱেশ্যনটো কিবা এডিটিঙত প্ৰব্লেম হোৱাৰ বাবে অলপ প্ৰব্লেম হ'ল এখন স্কুলৰ সেই একেখন পেপাৰ হয় এখন স্কুলৰ দশম শ্ৰেণীৰ ত্ৰিছগৰাকী ছাত্ৰীৰ উষ্ণতা চেণ্টিমিটাৰ দিয়া হ'ল অ'কে এখন তালিকা দিয়া হৈছে এই তালিকাৰ পৰা তুমি বহুলগ শ্ৰেণীটো ক'ব লাগে এতিয়া চোৱা তালিকাখনত তোমাৰ ডাটাখিনি ভালকৈ অন্তৰালত দিয়া নাই আমি জেনেৰেলি তালিকাবোৰত ডাটা কেনেকৈ দিয়া থাকে এশ চল্লিছৰ পৰা এশ পঞ্চাছ এনেই কথাটো কৈছোঁ এনেকৈ অন্তৰালত দিয়া থাকে তেতিয়া আমি মানে কি কৰোঁ মেক্সিমাম যিটো ফ্ৰিকুৱেঞ্চি হ'ব সেই মেক্সিমাম ফ্ৰিকুৱেঞ্চিটোৰ ৰেচপেক্টৰ যিটো শ্ৰেণী অন্তল হ'ব সেইটোৱে তোমাৰ কি হ'ব বহুলক শ্ৰেণী হ'ব বাট ইয়াত যিহেতু এই তালিকাখন ওপৰৰ বস্তুখিনি তেনেকৈ অন্তৰাল দিয়া নাই প্ৰথমে তুমি এইটো সজাই ল'ব লাগিব কথাটো বুজি পাইছা নে এইখিনি তুমি ফ্ৰিকুৱেঞ্চি বুলি ক'ব নোৱাৰা এইখিনি তোমাৰ কিমুলেটিভ ফ্ৰিকুৱেঞ্চি হয় অসমীয়াত ক'ব গ'লে এইখিনি বাৰং বতা নহয় এইখিনি স সঞ্চয় বাৰং বতা হয় কথাটো বুজি পাইছা এইখিনি সঞ্চয় বাৰম্বতা হয় গতিকে আমি এইটো তালিকা হিচাপে অকণমান ক্ৰিয়েট কৰিব লাগিব গতিকে এই কুৱেশ্যনটো অকণমান ভালকৈ চাবা এইটো নতুন টাইপৰ কুৱেশ্যন অ'কে ইয়াত ধৰি লোৱা অন্তৰাল লিখিম ইয়াত চেনী অন্তৰাল ঠিক আছে ইয়াত চি এফ ইয়াত এফ এফ আই ঠিক আছে ইয়াত তোমাৰ চেনী অন্তৰাল প্ৰথমটো কি হ'ব এশ চল্লিছতকৈ কম এশ চল্লিছতকৈ কম এইটো তেনেকৈ লিখিলেও কোনো কথা নাই এশ চল্লিছতকৈ কম আৰু নেক্সটটো কি কৈছে এশ পঞ্চল্লিছতকৈ কম ডেট মিনছ ইয়াক অন্তৰল হিচাপে লিখিলে কি হ'ব এশ চল্লিছৰ পৰা এশ পঞ্চল্লিছ এশ চল্লিছৰ পৰা এশ পঞ্চল্লিছ মই এবাৰ লিখি লৈছোঁ ঠিকেদৰে এশ প এশ পঞ্চাছতকৈ কম ডেট মিনছ ইয়াক অন্তৰালত লিখিলে কি হ'ব ওৱান ফৰ্টি ফাইভ টু ওৱান ফিফটি ঠিক একেদৰে নেক্সটটো এশ পঁচপন্নতকৈ কম গতিকে এইটো অন্তৰালত লিখিলে কি হ'ব ওৱান ফিফটি টু ওৱান ফিফটি ফাইভ ঠিক একেদৰে নেক্সটটো কি হ'ব ওৱান ফিফটি ফাইভ টু ওৱান ছিক্সটি নেক্সটটো কি হ'ব ওৱান ছিক্সটি টু ওৱান ছিক্সটি ফাইভ আই থিংক এইডখলৈকে বুজি পালা সকলোৱে কি কৰিলোঁ মই ইয়াত এইখিনি প্ৰপাৰ অন্তৰাল হিচাপে লিখি ল'লোঁ এইটো এশ চল্লিছতকৈ কম যেনেকৈ আছে তেনেকৈ ৰাখিলোঁ এশ পঞ্চল্লিছতকৈ কম এইটো কেনেকৈ লিখিলোঁ লিখিলোঁ এশ চল্লিছটো এশ পঞ্চল্লিছ এশ পঞ্চাছতকৈ কম ডেট মিনছ এশ পঞ্চল্লিছৰ পৰা ষ্টাৰ্ট হয় এশ পঞ্চাছ এইটো কি হ'ব এশ পঁচপন্নতকৈ কম ডেট মিনছ এশ পঞ্চাছৰ পৰা এশ পঁচপন্ন ঠিক এতিয়া নেক্সটটো এশ পঁচপন্ন পৰা এশ ষাঠি এশ ষাঠিৰ পৰা এশ পঁষষ্ঠি অকে এতিয়া আমি এইখিনি যিখিনি দিয়া আছে এইখিনি তোমাৰ কি হয় ক্ৰিউমুলেটিভ ফ্ৰিকুৱেঞ্চি হয় ক্ৰিউমুলেটিভ ফ্ৰিকুৱেঞ্চি যিহেতু ইয়াত আমি যেনেকৈ আছে তেনেকৈ লিখিলাম টু ছেভেন চেভেণ্টি টুৱেণ্টি চেভেন মানে সঞ্চয় বাং বাটা অসমীয়াত ক'লে টুৱে টুৱেণ্টি থ্ৰী টুৱেণ্টি ছেভেন থাৰ্টি অকে এতিয়া ফ্ৰিকুৱেঞ্চি বাওঁ বাটা কি হ'ব প্ৰথমটো যেনেকৈ আছে তেনেকৈ বহিব প্ৰথমটোত কোনো চেঞ্জ নহয় কিমিলেটি ফ্ৰিক্ৰিকুৱেঞ্চি ফ্ৰিকুৱেঞ্চি প্ৰথম শ্ৰেণী অন্তৰ কাৰণে একেই হ'ব টু হ'ব নেক্সটটো ইয়াত কি বহিব ইয়াত এতিয়া তুমি তাৰ বাবে তুমি হাতৰ পৰা দুই ছাবটেক কৰি দিয়া হাতৰ পৰা দুই ছাবটেক কৰিলে কিমান হ'ব ফাইভ গতিকে ইয়াত ফাইভ বহিব এতিয়া নেক্সট এই ঘৰটোত কি বহিব এই ঘৰটোত কি বহিব সেইটো গম পাব পাৰে সোতৰ পৰা মানে সাত ছাবটেক কৰি দিয়া মানে তলৰ পৰা ওপৰতো ছাবটেক কৰিম দহ হ'ব নেক্সট ঘৰটোত কি বহিব তাৰ বাবে তেইছৰ পৰা তুমি সোতৰ ছাবটেক্ট কৰি দিয়া ছয় হ'ব নেক্সট কি হ'ব সাতাইছৰ পৰা তেইছ তেইছ ছাবটেক্ট কৰা চাৰি হ'ব নেক্সট ত্ৰিছৰ পৰা সাতাইছ ছাবটেক্ট কৰা তিনি হ'ব ঠিক আছে ইয়াত যিহেতু তোমাক ত্ৰিছজন ছাত্ৰ ছাত্ৰীৰ কথা কৈছে এই কুৱেশ্যনটোত কেইজন ছাত্ৰ ছাত্ৰীৰ কথা ছাত্ৰীৰ কথা কৈছে ত্ৰিছগৰাকী গতিকে তুমি এইখিনি কেলকুলেট কৰিছা এইখিনি ত্ৰিছ হ'ব লাগিব দুই লগত পাঁচ যোগ কৰিলে সাত সাতৰ লগত দহ যোগ কৰিলে সোতৰ সোতৰ লগত তোমাৰ ছয় যোগ কৰিলে টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰীৰ লগত চাৰি যোগ কৰিলে সাতাইছ সাতাইছৰ লগত ত্ৰিছ যোগ কৰিলে ত্ৰিছ তিনিযোগ কৰিলে ত্ৰিছ গতিকে ট'টেলটো ত্ৰিছ হ'ল নাই হ'ল ট'টেলটো কিমান হ'ব লাগে ছামেশ্যন অফ এফ আই কিমান হ'ব লাগে ত্ৰিছ হ'ব লাগে গতিকে ত্ৰিছ হৈছে নাই হৈছে গতিকে আমাৰ এই ভঙাখিনি ভুল হোৱা নাই এতিয়া ইয়াত বাৰাংবাটাৰ ক'ত সবোচ্চ আছে চোৱা হঞ্চয় বাৰুংাটাত নহয় বাৰাংবাটাত ক'ত সবোচ্চমান আছে সেইটো চোৱা বাৰুবাটাত সৰোচ্চমান ক'ত আছে ইয়াত আছে এইটো নহয় জানো সৰোচ্চমান এইটো বাং বদাৰ সৰোচ্চ মানে এইটো নহয় জানো হয় এইটো সৰোচ্চ গতিকে এই মানটোৰ ৰেচপেক্টত যিটো অন্তৰাল আছে সেইটোৱে তোমাৰ কি হ'ব বহুলগ শ্ৰেণী হ'ব এই সৰোচ্চটোৰ ৰেচপেক্টত যিটো অন্তৰাল আছে সেইটোৱে তোমাৰ সবোচ্চ শ্ৰেণী হ'ব শ্ৰেণী হ'ব অন্তৰালটো কি তেন্তে এশ চল্লিছ এশ পঞ্চল্লিছৰ পৰা এশ পঞ্চাছ এশ পঞ্চল্লিছৰ পৰা এশ পঞ্চাছ গতিকে আমাৰ অপশ্যন কোনো গাইক হ'ব অপশ্যন বি কাই ক'ব আই থিংক বুজি পালা কুৱেশ্যনটো মই বুজাবলৈ আই থিংক পাইছোঁ বুলি ভাবিছোঁ ডেট মিনছ তুমি এনেকুৱাকৈ থাকিলে ডাইৰেক্ট তুমি মেক্সিমামটো নাচাবা এনেকৈ তুমি প্ৰথমে সজাই ল'ব লাগিব কাৰণ এনেকুৱাকৈ থাকিলে এইখিনিয়ে তোমাৰ বাৰু বতা নুবুজাই এইখিনি সঞ্চয় বাৰু বতা বুজায় বাট আমি বহুলক শ্ৰেণী নিৰ্ণয় কৰিব হ'লে সবোচ্চ বাৰম্বা চাওঁ নট সৰ্বোচ্চ সঞ্চয় বাং বটা ডিফাৰেঞ্চটো বুজি পাইছানে গতিকে আই আই থিংক বুজি পালা আৰু বুজি নাপালে আকৌ পাৰ্টটো চাই ল'বা আকৌ বা আৰু এই কুৱেশ্যনটো মই সঠিককৈ বুজালোঁ এক্সপ্লেনেশ্যন ক'তো ভুল হোৱা নাই জাষ্ট লাষ্টত আনচাৰটো টিক কৰোঁতে মই ভুল কৰিলোঁ এতিয়া বেচিকেলি ইয়াত উ টিটো যদি তুমি সেই ভিডিঅ'টো চাই চাই গম পাবা ইয়াত এইটো মানে একৰখীয় হ'ব এই বিন্দুকেইটা ছেকেণ্ড কথা বিন্দু তিনিটা যদি এ বি চি বিন্দু তিনিটা যদি তোমাৰ একৰখীয় হয় এ বি চি যদি তিনিটা বিন্দু একৰখীয় হয় তেন্তে তুমি ক'ব পাৰিবা এৰ পৰা বিলে যিটো ডিচটেঞ্চ হ'ব এ বি বি পৰা চিলে যিটো ডিচটেঞ্চ হ'ব প্লাছ বি চি ইকুৱেলু কি হ'ব এ চি হ'ব মই সেইডোখৰলৈকে ঠিককৈ বুজালোঁ বাট মানে ইয়াত বাট এইটো কুৱেশ্যনটোত এইটো দিয়া নাই কিন্তু কুৱেশ্যনটোত কি দিয়া আছে মই একেধৰণৰ দেখি গ'লো সেইটো ভিডিঅ'ত প্ৰথম এ বি আছে তাৰপিছত এ চি এ চি আছে বি চি নাই একচুৱেলি বি চি থাকিব লাগে ঠিক আছে এ বি প্লাছ বি চি ইকুৱেল টু এ চি হয় নট এ বি প্লাছ এ চি ইকুৱেল টু বি চি গতিকে এই লাইনটো যিহেতু ভুল গতিকে ইয়াত কাৰণটো ভুল ইয়াত কাৰণটো ভুল উক্তিটো শুদ্ধ কাৰণটো ভুল গতিকে এই কুৱেশ্যনটো অপশ্যন চিকাৰ মানে উক্তিটো শুদ্ধ বাট কাৰণটো ভুল আই থিংক এই পেপাৰখনত যিকেইটা তোমালোকৰ কনফিউজন আছিলে দূৰ কৰিবলৈ সক্ষম হ'লোঁ বুলি ভাবিছোঁ এতিয়া তেন্তে আমি যিখন পেপাৰ ছ'ল্ভ কৰি আছিলোঁ সেই ভিডিঅ'টোলৈ ঘূৰি যাওঁ এতিয়া নেক্সট কুৱেশ্যনটোত কি কৈছে ছাৰ নেক্সট কুৱেশ্যনটোত কৈছে তোমাৰ দুটা যুগাত্মক অখণ্ড সংখ্যা এ আৰু বি দিয়া থাকিলে এনে দুটা অদ্বিতীয় সংখ্যা কিউ আৰু আৰ থাকিব যাতে এই যোগেলটো বি কি প্লাছ আৰ হয় সেইটো কথা আমি জানো তাৰ লগত ৰিলেটেড কোনটো কণ্ডিশ্যন হ'ব লাগিব ৰিলেটেড কণ্ডিশ্যন কি হ'ব লাগিব জিৰ' লেচ দেন ইকুৱেল টু আৰ লেচ দেন বি হ'ব লাগিব গতিকে জিৰ' লেছ দেন ইকুৱেল টু আৰ লেছ দেন বি গতিকে অপশ্যন এ কাৰেক এই কুৱেশ্যনটো কাৰেক অপশ্যন কি হ'ব অপশ্যন এ নেক্সট কুৱেশ্যনটোত কৈছে তলৰ কোনটো এটা বহুপথ ৰাখি নহয় বহুপথ ৰাখি হ'ব হ'লে চলকৰ ওপৰত পাৱাৰবোৰ পূৰ্ণ সংখ্যা হ'ব লাগিব বাট ইয়াত তোমাৰ পাৱাৰবোৰ পূৰ্ণ সংখ্যা নহয় কাৰণ ইয়াত যিটো টাৰ্ম আছে ওৱান বাই এক্স ইয়াত তুমি এক্সটো দিবা মাইনাছ ওৱান লিখিব পাৰিবা মাইনাছ ওৱান এটা পূৰ্ণ সংখ্যা নহয় হ'ল নম্বৰ নহয় গতিকে অপশ্যন চি কাৰক এইটো বহুলগ ৰাখি নহয় বহুপথ ৰাখি নহয় চৰি নেক্সট কুৱেশ্যনটো তোমাক এটা বহুপথ দিছে এই বহুপথটো এটা শূন্য তিনি বুলি কৈছে গতিকে তুমি এমান উলিয়াব লাগে গতিকে বহুপথটো য'ত য'ত এক্স আছে তাৰ জেগাত তিনি বঢ়াই দিয়া গতিকে প্ৰথম থ্ৰী স্কোৱাৰ মাইনাছ টু ইনটো এ মাইনাছ টু ইন্টু এক্সৰ জেগাত তিনি বঢ়াই দিয়া মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' হ'ব এতিয়া প্ৰথমটো হ'ব নাইন নেক্সটটো হ'ব ছিক্স হ'ল পেকেট এ মাইনাছ টু মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' নাইনৰ পৰা ছিক্স ছাবটেক্ট কৰিলে ছিক্স হ'ব ছিক্সটো ইফালে পঠিয়াই দিলে মাইনাছ ছিক্স হ'ব এইফালে থাকিলে মাইনাছ ছিক্স এ মাইনাছ টু এইটো মই কি কৰিলোঁ নাইনৰ পৰা থ্ৰী ছাবজেক্ট কৰিলোঁ ছিক্স হ'ল তাক ইফালে পঠিয়াই দিম মাইনাছ ছিক্স হ'ব এতিয়া মাইনাছ ছিক্সক মাইনাছ ছিক্সে হন কৰিলে এ মাইনাছ টু ইকুৱেল টু ওৱান পাম গতিকে এ ভেলু থ্ৰী পাম এ ভেলু কিমান হ'ব থ্ৰী হ'ব ক'ৰবাত কেলকুলেশ্যন সৰু হোৱা ভুল হ'ব পাৰে পেপাৰ চৰফৰতে সেইটো মই হেৰি নকওঁ মিছা মানে নহয় বুলি নকওঁ বাট সেইটো আৰু কনচেপ্টটো চাবা কনচেপ্টত ভুল নহয় বাট কেলকুলেশ্যন কেতিয়াবা মই যিহেতু স্পীড কৰি থাকোঁ ভুল হোৱাটো স্বাভাৱিক ন সৰু সুৰা কেলকুলেশ্যন ভুল হ'ব পাৰে তেনেকুৱা হ'লে তোমালোকে কমেণ্ট কৰিবা মই এইটো কাৰেক্ট কৰি দিওঁ পিন পিন কমেণ্ট ছেকশ্যনত ইয়াৰ ইয়াত কি কৰিলোঁ মই এক্সট্ৰা জেগাত তিনি বহালোঁ গতিকে এইটো থি স্কোৱাৰ মাইনাছ বাকীখিনি বুজি পাইছে এইটো তিনি দুগুণ ছয় হৈ গ'ল বাকী এইটো তিনি তিনিভাগে থাকিলে নৰ পৰা তিনি চাপটে কৰিলোঁ ছয় হ'ল ছয়টো ইফালে পঠিয়ালোঁ অ'কে দখললৈকে ঠিকে আছে তাৰপৰা ছিক্স ছিক্স কথা ঠিকে আছে এই ভেলু থি ওলাব নেক্সটটোত কোৱা হৈছে এটা বহুপথ দিয়া হৈছে দীঘাত বহুপথ ইয়াৰ শূন্যতাৰ যোগল উলিয়াব গৈছে দীঘাত বহুপথৰ শূন্যকেইটা যদি মই আলফা আৰু বিটা বুলি এজিউম কৰোঁ এইটো মাইনাছ বি বাই হয় মাইনাছ ইনডাল মাইনাছ ভাগেই আহিব বি ভেলু হ'ব ইয়াত মাইনাছ ফাইভ বাই এ এ ভেলিউ কিমান হ'ব টু গতিকে আনচাৰ হ'ব ফাইভ বাই টু ফাইভ বাই টু অপশ্যন এ কাৰেক্ট নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ লৈসিক সমীকৰণযোগ এটা বিবেচনা কৰা আমি ক'ব লাগে কোনকেইটা সংগত কোনকেইটা অসংগত সংগত হ'লে সমাধান থাকে সংগত মানে মানে বেচিকেলি সমাধান থাকিলে সংগত সমাধান নাথাকিলে অসংগত এতিয়া ইয়াত যদি আমি এ ৱান বাই এ এইটো মানে ৰেচিঅ' উলিয়াই চাওঁ প্ৰথমটো কাৰণে এ ওৱান বাই এ টু প্ৰথম সমীকৰণযোৰৰ বাবে এইটো ওলাব টু বাই থ্ৰী নেক্সট বি ওৱান বাই বি টু উলিয়ালে এইটো ওলাব ওৱান বাই ফাইভ মানে এইকেইটা সমান নহয় চোৱা এইকেইটা সমান নহয় সমান নহয় মানে এ ওৱান বাই এ টু ইজ নটিকেলি বি ওৱান বাই বি টু এই কণ্ডিশ্যনটো ফুলফিল হ'লে অ দ্বিতীয় সমাধান থাকে ডেট মিনছ এয়া সংগত প্ৰথম সমীকৰণযোৰ কি সংগত প্ৰথমযোৰ সংগত মানে কনচিষ্টেণ্ট অ'কে নেক্সট য'ত চোৱা এতিয়া নেক্সট য'ত চোৱা এতিয়া প্ৰথম এ ওৱান বাই এ টু কনচিডাৰ যদি কৰোঁ প্ৰথম ওলাব থ্ৰী বাই ছিক্স মানে ওৱান বাই টু নেক্সট বি ওৱান বাই বি টো কনচিডাৰ কৰিলে মাইনাছ টু বাই মাইনাছ ফ'ৰ ডেট মিনচ ওৱান বাই টু ঠিক একেদৰে চি ওৱান বাই চি টু কনচিডাৰ কৰিলে এইটো হ'ব টু বাই ফ'ৰ টু বাই ফ'ৰ মানে ওৱান বাই টু মানে গোটেইকেইটা সমান গোটেইকেইটা সমান হ'লে কি হয় অসীম সংখ্যাৰ সমাধান থাকে ডেট মিনছ সংগঠ এয়াও সংগঠ প্ৰথম আৰু দ্বিতীয় দুইযোৰ সংগঠ গতিকে এক আৰু দুই জোৰকেইটা সংগঠ অপশ্যন এ কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে টুৱাইচ এক্স ইকুৱেল টু থি ৱাই ৰ সমীকৰণে প্ৰদৰ্শন কৰা ৰেখাডাল কি হ'ব টুৱাইচ এক্স ইকুৱেল টু থি ৱাই ঠিক আছে ইয়াত যোৱা আমি যদি ধুনীয়া আদৰ্শ ওপৰত লিখোঁ টুৱাই চেক্স মাইনাছ থি ৱাই ইকুৱেল টু জিৰ' হ'ব এতিয়া এডাল মানে দুটা চলকযুক্ত লৈখিক সমীকৰণ কেনেকৈ লিখিব পাব এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল টু জিৰ' আৰু ই লৈশিকভাৱে এডাল হলেখা বুজায় ঠিক আছে আৰু চিমান যদি জিৰ' হৈ যায় মনত ৰাখিবা চি মান যদি জিৰ' হৈ যায় মানে কোনো ধৰণৰ যদি কনষ্টেণ্ট নাথাকে তেন্তে সেই হলেখাডাল মূলবিন্দুৰ মাজেৰে যাব ইয়াত চোৱাচোন চি মান আছে জানো কিবা নাই এইটো এ এইটো বি আৰু চিমান নাই গতিকে এই হলেখাডাল এই সমীকৰণে যিডাল হলেখা বুজাব সেইডাল মূলবিন্দুৰ মাজেৰে যাব অপশ্যন ডি কাৰেক্ট ঠিক আছে নেক্সট কুৱেশ্যনটোত কোৱা হৈছে টুৱাইছ এক্স স্কোৱাৰ প্লাছ থাইছ এক্স মাইনাছ ফাইভ ই কৰিলোঁ জিৰ' দীৰ্ঘাত সমীকৰণটোৰ ভেট নিউপৰ কিমান হ'ব বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি অ'কে বি ভেল্যু কিমান থ্ৰী থ্ৰী স্কোৱাৰ মাইনাছ ফ'ৰ ইন্টু এ জেগাত টু ইন্টু চি জেগাত মাইনাছ ফাইভ এইটো হ'ব তোমাৰ নাইন প্লাছ এইটো হ'ব চাৰি দুগুণ আঠ আঠ পাঁচ গুণ চল্লিছ গতিকে এইটো হ'ব ফ'ৰ্টিন নাইন অপশ্যন ডি কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে কি স্বত্তত এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ ই কোৱেলু জিৰ' দীৰ্ঘাট সমীণটো কোনো বাস্তৱ মূল নাথাকে বাস্তৱ মূল তোমাৰ কেতিয়া নাথাকে বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি যদি লেছ দেন জিৰ' হয় বি স্কোৱাৰ মাইনাছ ফ'ৰ এচি যদি লেছ দেন জিৰ' হয় তেতিয়া কাল্পনিক মূল থাকে এতিয়া তোমাক এটা এ পি দিয়া হৈছে ইয়াৰ এঘাতম পদটো ক'ব লাগে এঘাতম পদটো আমি কেনেকৈ লিখিম এ ইলেভেন এই ক'লো এ প্লাছ টেন ডি ঠিক আছে এ ভেলু কিমান যাৰ দ্বাৰা ষ্টাৰ্ট হৈছে মাইনাছ থ্ৰী প্লাছ টেন ইন্টু ডি ভেলু কিমান ডি ভেলু উলিয়াব হ'লে তুমি দ্বিতীয়টো মাইনাছ প্ৰথমটো কৰা ইয়াত দ্বিতীয় টাৰ্মটো কিমান দিয়া আছা মাইনাছ ওৱান বাই টু মাইনাছ প্ৰথমটো প্ৰথমটো মাইনাছ থ্ৰী গতিকে এইটো প্লাছ হৈ যাব গতিকে এইটো কেনেকৈ লিখিব পাৰোঁ থ্ৰী মাইনাছ ওৱান বাই টু চিম্প্লিফাই কৰিলে এইটো কি হ'ব টু এল চি এম ওপৰত ছিক্স মাইনাছ ওৱান গতিকে ডি ভেলু ফাইভ বাই টু আহিব গতিকে ইয়াত ফাইভ বাই টু বঢ়াম গতিকে টু এটো কাটি দিলোঁ ফাইভ বাৰ গতিকে এইটো মাইনাছ থ্ৰী প্লাছ টুৱেণ্টি ফাইভ গতিকে এইটো হ'ব টুৱেণ্টি টু অপশ্যন এইকাৰে নেক্সট কৈছে প্ৰথম এনটা স্বাভাৱিক সংখ্যাৰ যোগফল কিমান হ'ব প্ৰথম এনটা স্বাভাৱিক সংখ্যাৰ যোগফল হয় এন ইন টু এন প্লাছ ওৱান বাই টু ঠিক আছে এইটো তোমালোকে এ পি দ্বাৰা উলিয়াইও চাব পাৰা প্ৰথম প্ৰথমটো ছাপ'জ ওৱান নেক্সট টু টু নেক্সট টু থ্ৰী তেনেকৈ গৈ থাকিব এনটা কনচিডাৰ কৰিব লাগে এনটা কনচিডাৰ কৰিলে এছ এনৰ ফৰ্মুলটো কি হ'ব এন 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 বাই টু টুৱাইচ এ টু ইন টু এ ভেলু ওৱান প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি ভেলু কিমান ডি ভেলু তোমাৰ ওৱান গতিকে এইটো কেলকুলেশ্যন কৰিলে এইটো কিমান পাবা এন ইন টু এন প্লাছ ওৱান বাই টু পাবা অ'কে নেক্সট কুৱেশ্যনটোত কৈছে যদি টুৱেলভ কমা এক্স কমা ৱাই কমা মাইনাছ ছিক্স এ পিত থাকে তেন্তে এক্স প্লাছ ৱাই মান কিমান হ'ব এইকেইটা এ পিত আছে বুলি কৈছে এ পিত যিহেতু আছে বুলি কৈছে গতিকে ইয়াৰ পাৰ্থক্যবোৰ সমান হ'ব পাৰ্থক্যবোৰ সমান হ'ব মানে কি এই দুটাৰ যদি পাৰ্থক্য উলিওৱা এক্স মাইনাছ এক্স মাইনাছ যদি তুমি টুৱেল্ভ কৰা সেইকেইটাৰ পাৰ্থক্য তোমাৰ এইকেইটাৰ পাৰ্থক্যৰ লগত সমান হ'ব মানে বেচিকেলি কি ক'ব পাৰোঁ ৱাই মাইনাছ এক্স হ'ব ঠিক আছে ঠিক একেদৰে এই দুটাৰ পাৰ্থক্য তাৰ লগত সমান হ'ব মাইনাছ ছিক্স মাইনাছ ৱাই কি কৰিলোঁ গম পাল যিহেতু এইকেইটা এ পিত আছে বুলি কৈছে ওচৰা চুকৈ থকা পদবৰ পাৰ্থক্যটো সমান হ'ব গতিকে এই দুটা পাৰ্থক্য এক্স মাইনাছ টুৱেলভ সেইটোৰ লগত তোমাৰ এই দুটা পাৰ্থক্য ৱাই মাইনাছ এক্সৰ সমান হ'ব ঠিক একেদৰে তালত এইকেইটা পাৰ্থক্য এতিয়া যিহেতু তোমাৰ এক্স প্লাছ ৱাই ভেলু উলিয়াব লাগে গতিকে তুমি এ এক্সপ্ৰেচনটো বা এই এক্সপ্ৰেচনটো লোৱা এক্স মাইনাছ টুৱেলভ আৰু ইয়াত তুমি মাইনাছ ছিক্স মাইনাছ ৱাই মাইনাছ ৱাইটো এভেল লৈ নাই প্লাছ ৱাই হৈ যাব এক্স প্লাছ ৱাই ইকুৱেল টু মাইনাছ ছিক্স প্লাছ টুৱেলভ গতিকে ইয়াৰ আনচাৰ তুমি ছিক্স পাবা অপশ্যন চিকেট এইটো কুৱেশ্যন ঠেলচ হ'ব বাদ্য এইটো তোমালোকক হুমকৈ দিম মই এনেকুৱা এনেকুৱা কুৱেশ্যন সোমকৈ দিওঁ সদায় থেলচ অব বাদ্য নিজে কৰিবা আনচাৰটো কমেণ্ট কৰিবা ঠিক আছে নেক্সটটোত কোৱা হৈছে ট্ৰিভুজ এ বি চি আৰু টিভুজ পি কিউ আৰ দুটা সদীশ ত্ৰিভুজ যদি এ বি এ বি তিনি চেণ্টিমিটাৰ বি চি ফ'ৰ চেণ্টিমিটাৰ হয় পি কিউ ফ' ফ'ৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ হ'লে তেন্তে ডেছৰ অ'কে কিউ আৰৰ মান লাগে এইটো অসমীয়া ভাজনটোত নাহিলে কিউ আৰৰ মানটো লাগে যিহেতু এইকেইটা সদীশ ত্ৰিভুজ বুলি কৈছে সিহঁতৰ বাহুব অনুপাত সমান হ'ব গতিকে এ বি বাই পি কিউ ইযুকিয়েলটো কি হ'ব বি চি বাই কিউ আৰ ইজুকীয়ালটো এ চি বাই পি আৰ কাৰ কামান দিয়া আছে এইটো চোৱা কাৰণ দিয়া আছে ইয়াত এ বিমান দিয়া আছে অ'কে ঠিক এইকেইদৰে বি চি ইমান দিয়া আছে অ'কে ঠিক একেদৰে পি কিউমান দিয়া আছে অ'কে ঠিক সেইদৰে কিউ আৰ মান উলিয়াব লাগে মানে এই দুটা ৰেচিঅ' লোৱা এইকেইটাৰ ৰেচিপাত ভেলু বঢ়াই দিয়ে এ বি ইমান কিমান থ্ৰী বি চি ইমান কিমান বি চি ইমান ফ'ৰ ঠিক সেইদৰে পি কিউমান কিমান পি কিউমান ফ'ৰ পইণ্ট ফাইভ আৰু কিউ আৰ মান নেজানো এতিয়া এইটো বজাপন কৰা থ্ৰী কিউ আৰ ইজোকেলটো ফ'ৰ পইণ্ট ফাইভ ইন্টু ফ'ৰ এতিয়া কিউ আৰ কিমান হ'ব কিউ আৰ ইজুকেলটো ফ'ৰ পইণ্ট ফাইভ ইণ্টু ফ'ৰ ডিভাইডেড বাই থ্ৰী থিয়ে যদি এইটো হৰণ কৰোঁ তোমাৰ ফ'ৰ পইণ্ট ফাইভক আমি যদি থিয়ে হৰণ কৰোঁ এবাৰ গ'ল থ্ৰি পাঁচ তিনিং পোন্ধৰ ওৱান পইণ্ট ফাইভ ঠিক আছে ওৱান পইণ্ট ফাইভৰ লগত যদি মই চাৰি পূৰণ কৰোঁ বিছ উ দুই চাৰি ছয় ছিক্স হ'ব কি আৰু মান কিমান হ'ব ছিক্স অপশ্যন ডি কাৰেক্ট নেক্সট কুৱেশ্যনটোত কৈছে জিৰ' কমা ওৱান আৰু মাইনাছ ওৱান কমা জিৰ' বিন্দুতাৰ মাজৰ দূৰত্ব কিমান হ'ব কি হ'ব এক্স টু মাইনাছ এক্স ওৱান এইটো এক্স ওৱান ৱাই ওৱান এইটো এক্স টু ৱাই টু গতিকে মাইনাছ ওৱান মাইনাছ জিৰ' হোল স্কোৱাৰ নেক্সটটো হ'ব জিৰ' মাইনাছ ওৱান হোল স্কোৱাৰ প্ৰথমটোত হ'ব এইটো ওৱান নেক্সটটোত হ'ব ওৱান গতিকে ৰুট অভাৰ টু অপশ্যন চি কাৰেক্ট নেক্সট কুৱেশ্যনটোত কৈছে কে কমা ছেভেন আৰু ফাইভ কমা মাইনাছ ট্ৰি বিন্দু সংযোগী ৰেখাখনত মধ্যবিন্দু এইটো হ'লে কেইমান কিমান হ'ব এতিয়া এই বিন্দুটা মধ্য এই বিন্দুকেইটা সংযোগী ৰেখা এডালত মধ্যবিন্দু কিমান হ'ব প্ৰথম এক্সৰ স্থানাংক যোগ কৰা তাক দুই এখন কৰা এক্সৰ স্থানাংক যোগ কৰিলে কে প্লাছ ফাইভ তাক দুইয়ে শন কৰা নেক্সট ৱাই স্থানাংক যোগ কৰা ছেভেন আৰু মাইনাছ থ্ৰি যোগ কৰা ফ'ৰ পাবা তাক দুই এখন কৰা টু হ'ব আৰু সেইটো কাৰ লগত সমান বুলি কৈছে এইট বাই টু গতিকে আমি প্ৰথমটোৰ লগত প্ৰথমটো সমান বুলি ক'ব পাৰিম গতিকে কে প্লাছ ফাইভ ডিভাইডেড বাই টু লগত এইট সমান হ'ব দিছ ইমপ্লাইজ কে প্লাছ ফাইভ ইজ ইউকুৱেল টু ছিক্সটিন হ'ব দিছ ইমপ্লাইজ কে ইকুৱেল টু ইলেভেন হ'ব অপশ্যন এই কাৰেক্ট নেক্সট কুৱেশ্যনটোত কৈছে ফ'ৰ ক্ৰমা মাইনাছ থ্ৰী আৰু এইট কমা ফাইভ বিন্দু সংযোগী এশাখণ্ডৰ থ্ৰী টি টু ওৱান অনুপাতৰ অন্তৰ্ভুক্ত কৰা বিন্দুটোৰ স্থানাংক কিমান বিন্দুটোৰ স্থানাংক উলিয়াবৰ কাৰণে আমি কি ফৰ্মলা ইউজ কৰিম এছ টু প্লাছ এন এক্স ওৱান এম এক্স টু প্লাছ এন এক্স ওৱান ডিভাইডেড বাই এম প্লাছ এন নেক্সট এম ৱাই টু প্লাছ এন ৱাই ওৱান ডিভাইডেড বাই এম প্লাছ এন ঠিক আছে এতিয়া তেন্তে এইটো এক্স ওৱান ৱাই এম এইটো এক্স টু ৱাই টু আৰু এইটো এম এম আৰু এনৰ ভেলু গতিকে তলত কিমান হ'ব এম থ্ৰী ইন টু এক্স টু এক্স টু ভেলু এইট প্লাছ ওৱান ইন টু এক্স ওৱান ফ'ৰ ডিভাইডেড বাই তলত সদায় ফ'ৰে হ'ব ঠিক আছে ইয়াতো ফ'ৰে হ'ব নেক্সট এম থ্ৰী ইন টু ৱাই টু ফাইভ প্লাছ এন ওৱান ইণ্টু মাইনাছ থ্ৰী অ'কে চিম্প্লিফাই কৰি দিয়ে দিয়ক ওপৰত গ'ল এইটো বাৰ চৰি চৰি তিনি আঠ হ'লেও আনটো চৌব্বিছ চৌব্বিছৰ লগত চাইজ যোগ কৰিলে আঠাইছ টুৱেণ্টি এইট বাই ফ'ৰ নেক্সটটো হ'ব পোন্ধৰ পোন্ধৰৰ পৰা তিনি বিয়োগ কৰিলে বাৰ টুৱেলভ বাই ফ'ৰ গতিকে প্ৰথমটো হ'ব ছেভেন নেক্সটটো হ'ব তিনি চাৰি বাৰ ছেভেনকৈ মাথি অপশ্যন স্বীকাৰে তলৰ কোনটো বিন্দু ৱাই খৰ বেছি ওচৰত আছে ৱাই খৰ ৱাই অক্ষৰ বেছি ওচৰত আছে ৱাই খৰ দূৰত্বৰ সুধিলে আমি সদায় একশ কৰ্ডিনেট চাব লাগে ঠিক আছে মানে এই বিন্দুটো ৱাই ক্ষোপা কিমান দূৰত আছে দুই একক দূৰত্বত আছে এই বিন্দুটো ৱাই কোপা কিমান দূৰত আছে এক একক দূৰত্বত এই বিন্দুটো ৱাই ক্ষোপা কিমান দূৰত আছে চাৰি একক দূৰত্বত এই বিন্দুটো ৱাই ক্ষোপা কিমান দূৰত আছে তিনি একক দ্ৰ'ত গতিকে অপশ্যন চি কাৰে ই বেছি দূৰত আছে অপশ্যন চি কাৰ ইয়াত আমি এটা ফৰ্মুলা ল'ব পাৰিম কচেক থিটা মাইনাছ কট থিটা ইনটো কচেক থিটা প্লাছ কট থিটা গতিকে কি হ'ব কচেক স্কোৱাৰ থিটা থিটাৰ জেগাত নাইণ্টি মাইনাছ কট স্কোৱাৰ থিটা মানে নাইণ্টিন নেকি তোমালোকে এটা ফৰ্মুলা নিশ্চয় জানা তুমি যদি ওৱান প্লাছ কট স্কোৱাৰ থিটা লিখা তেন্তে তাক আমি এনেকৈ লিখিব পাৰোঁ কচেক স্কোৱাৰ থিটা তেন্তে এইটোক আমি এনেকৈ লিখিব পাৰিম ওৱানিকলোঁ কচেক স্কোৱাৰ থিটা মাইনাছ কট স্কোৱাৰ থিটা ইয়াত থিটা সকলো মানুহৰ বাবে এইটো প্ৰযোজ্য হয় থিটামান নাইণ্টিন হ'লেও প্ৰযোজ্য হ'ব গতিকে ইয়াৰমান কিমান হ'ব ওৱান হ'ব গতিকে অপশ্যন চি কাৰেক্ট থিটা কি মানৰ বাবে টেন থিটা ইকুৱেল টু কথিতা হয় থিটা কি মানৰ টেন থিটা ইকুৱেলটো কথিত হয় ফৰ্টি ফাইভ ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰীত টেন থিয়াই ওৱান দিয়ে কথিতাই ওৱান দিয়ে গতিকে অপ্স ডি কাৰেক্ট নেক্সট কুৱেশ্যনত কৈছে তলৰ কোনটো মান কচেক থিটাৰ মান হ'ব নোৱাৰে কচেক থিটাৰ মানে মান মানখিনি কিমান হয় এতিয়া বেচিকেলি চাইনৰ উল্টা ছাইনে কিমান দিয়ে জিৰ' ওৱান বাই টু ওৱান বাই ৰুট টু ৰুট অফা থ্ৰী বাই টু ওৱান এইখিনি চাইণ্ট থিটামান ঠিক আছে কচেক্ট থিটাৰ কিমান দিয়ে ইয়াৰ মানে অনন্যখিনি দিয়ে কাৰণ কচেক থিটাৰ মানে কি আছিলে ওৱান বাই চাইন থিটা ঠিক আছে হয়নে হয় গতিকে এইটো প্ৰথমটো নট ডিফাইন টু ৰুট অভাৰ টু টু বাই ৰুট অ'ভাৰ থ্ৰী নেক্সট টু ওৱান অ'কে আই থিংক এইটো ফালৈকে বুজি পাইছা এতিয়া ভেলুখিনি চোৱা কোনটো সম্ভৱ হ'ব নোৱাৰে কোনটো সম্ভৱ নহয় টু বাই ৰুট অভাৰ থ্ৰী হ'ব পাৰে ৰুট টু হ'ব পাৰে টু হ'ব পাৰে এইটো হ'ব নোৱাৰে অপশ্যন এইকাৰেক্ট এটা বৃত্তই কিমানবোৰ স্পৰ্শক থাকিব পাৰে এটা বৃত্তৰ অসীম সংখ্যক স্পৰ্শক থাকিব পাৰে বাট সমান্তৰাল স্পৰ্শক এইযোৰ থাকে অ'কে নেক্সট কুৱেশ্যনটোত কৈছে বৃত্তৰ কেন্দ্ৰৰ পৰা পাঁচ চেণ্টিমিটাৰ দূৰত্বত এটা বিন্দু এই পৰা স্পৰ্শক এডালৰ দৈৰ্ঘ্য চাৰি চেণ্টিমিটাৰ বৃত্তটো ব্যাসাদ কিমান হ'ব অ'কে ছবি আঁকিলেই পাৰিবা এইটো বৃত্তৰ কেন্দ্ৰৰ পৰা পাঁচ চেণ্টিমিটাৰ দূৰত্বত থকা এটা বিন্দু এই পৰা এডাল স্পৰ্শকৰ দৈৰ্ঘ বা স্পৰ্শকডাল দেখিবলৈ বেয়া হ'ব এডাল স্পৰ্শকৰ দৈৰ্ঘ কিমান বুলি কৈছে এনেকৈ চাপ'জ স্পৰ্শকডাল থাকিব স্পৰ্শকডালৰ দৈৰ্ঘ তোমাৰ চাৰি চেণ্টিমিটাৰ বুলি কৈছে স্পৰ্শক ইয়াৰ পি বিন্দু দি দিয়ে তেন্তে তুমি অ' পি অ' পি দৈৰ্ঘটো উলিয়াব লাগে ব্যাসাদ্য গতিকে এই কোনটো নাইণ্টিতে কি হ'ব গতিকে ইয়াৰ পাঠ্য গছ লগালে কি কৰিব ফাইভ স্কোৱাৰ ইজোকেল টু অ' পি স্কোৱাৰ প্লাছ পি এ স্কোৱাৰ গতিকে এইটো টুৱেণ্টি ফাইভ মাইনাছ ছিক্সটিন এজোকেল টু অ' পি স্কোৱাৰ গতিকে অ' পি স্কোৱাৰ ইকুৱেল টু নাইন ডেট মিনছ অ' পি ইকুৱেল টু থ্ৰী এ কপশ্যন বিকাৰ নেক্সট কুৱেশ্যনট কৈছে যদি এটা বিন্দু পি পৰা অ' কেন্দ্ৰযুক্ত বিত্তৰ পি এ আৰু পি বি স্পৰ্শকেইডালে এইট্টি ডিগ্ৰী কোণত হাউলি আছে ধৰি লোৱা পি বিন্দুৰ পৰা আমি যিকেইডাল স্পৰ্শক আঁকিম স্পৰ্শক ডিগ্ৰীডাল মানে এটা কোণত হাউলি আছে এইটো পি বিন্দু অ' কেন্দ্ৰযুক্ত বিত্ত স্পোশক এডালৰ নাম হৈছে পি এ আনডালৰ নাম হৈছে পি বি ইহঁতৰ কিমান কোণত শালি আছে এইট্টি কোণত এইটো এইট্টি ডিগ্ৰী ঠিক আছে আমি যদি এইডাল সংযোগ কৰোঁ এই কোনটো নাইণ্টি ডিগ্ৰী হ'ব ঠিক তেতিয়া তোমাৰ এই কোনটো নাইণ্টি ডিগ্ৰী হ'ব ঠিক আছে এতিয়া আমি কোনটো কোন লাগে পি অ' এ পি অ' এ এই কোনটো লাগে প্ৰথমে তুমি এই কোনটো উলিয়াই লোৱা গোটেই ডাঙৰ কোনটো উলিয়াই লোৱা তেতিয়া আধাটোৱেই হ'ব এইটো কোন গতিকে ডাঙৰ কোনটো কিমান হ'ব নাইণ্টি ডিগ্ৰী প্লাছ এইট্টি ডিগ্ৰী প্লাছ নাইণ্টি ডিগ্ৰী প্লাছ এংগুল এ অ' পি এজুকীয়টো থ্ৰী ছিক্সটি নাইণ্টিন নাইণ্টি ওৱান এইট্টি ওৱান এইট্টিৰ লগত তুমি যদি এইট্টি যোগ কৰা ওৱান এইট্টি প্লাছ এইট্টি টু ছিক্সটি টু ছিক্সটিটো যদি ইফালে পঠিয়াই দিয়ে এ অ' বি ইকুৱেল টু থ্ৰী ছিক্সটি মাইনেছ টু ছিক্সটি হাণ্ড্ৰেড আৰু তেন্তে আধাটো কিমান হ'ব আমাক আধাটোহে লাগে ফিফটিটো কি হ'ব অপশ্যন এইকাৰে নেক্সট কুৱেশ্যনটোত কৈছে আৰ ব্যাসাধ্যযুক্ত এটা বৃত্তৰ পি ডিগ্ৰীত কোন এটা বৃত্ত কলা কালি কিমান হ'ব থি থিটা বাই থ্ৰী ছিক্সটি হয় গতিকে পি বাই থ্ৰী ছিক্সটি হ'ব ইনটো পাই আৰ স্কোৱাৰ ব্যাসৰ যিহেতু কেপিটেল তাৰ কৈছে এইটো অ'কে এইটো যিহেতু দিয়া নাই গতিকে ওপৰটোলৈ দুই এটা পইণ্ট কৰি দিয়ে ইয়াত দুই এটা পইণ্ট কৰি দিয়ে ইয়াত দুই এটা দি দিয়ে গতিকে পি বাই ছেভেন টুৱেণ্টি ডিগ্ৰী ইনটু টুৱাইচ পাই আৰ স্কোৱাৰ গতিকে অপশ্যন ডি কাৰেক্ট নেক্সট কুৱেশ্যনটোত কৈছে বাইছ চেণ্টিমিটাৰ পৰিধিযুক্ত এটা বিত্তৰ চুক কালি কিমান হ'ব বাইছ চেণ্টিমিটাৰ পৰিধি মানে টুৱাইচ পাই আৰ ভেলু বাইছ হ'ব পৰিধি ফৰ্মলাটো টুৱাইচ পাই আৰ ইকুৱেল টু টুৱেণ্টি টু গতিকে এইটোক আমি লিখিব পাৰোঁ টু ইন টু পাই জেগাত টুৱেণ্টি টু বাই ছেভেন ইনটু আৰ ইকুৱেল টু টুৱেণ্টি টু টুৱেণ্টি টু টুৱেণ্টি টু কেনচেল গতিকে আৰু মান পাম ছেভেন বাই টু আৰু মান কিমান ছেভেন বাই টু বিত্তচকৰ কালি ফৰ্মুলাটো হৈছিলে পাই আৰ স্কোৱাৰ বাই ওৱান বাই ফ'ৰ পাই আৰ স্কোৱাৰ গতিকে ওৱান বাই ফ'ৰ পাই জেগাত টুৱেণ্টি টু বাই ছেভেন আৰৰ জেগাত ছেভেন বাই টু দুবাৰ লিখিব লাগিব কাৰণ স্কোৱাৰ আছে যিহেতু এইটোৰ লগত এইটো কেঞ্চেল এইটো এইটো কাটিলোঁ এঘাৰ বাৰ ঠিক আছে ওপৰত হ'ল ছেভেণ্টি ছেভেন তলত হ'ল এইট ছেভেণ্টি চেভেন বাই এইট অপশ্যন স্বিকাৰে এটা বৃত্তৰ ব্যাসাৰ্ধ সমান এডাল জীয়াই কেন্দ্ৰত উৎপন্ন কৰা কোনো মান হ'ব এটা বৃত্তৰ ব্যাসাৰ্ধ সমান এডাল জীয়াই কেন্দ্ৰত উৎপন্ন কৰা ইফ এ কড অফ এ চাৰ্কুল ইজ ইকুৱেল টু ইছ ৰেডিয়াছ দেন দ্য এংগল ছাপটেণ্ডেড বাই দ্য কৰ্ড এট দ্য চেণ্টাৰ অফ দ্য চাৰ্কুল ইজ অ'কে ইয়াৰ আনচাৰ হ'ব তোমাৰ ছিক্সটি ডিগ্ৰী মনত ৰাখিবা এটা বিত্তৰ ব্যাসাধ্য সমান জীয়াই কেন্দ্ৰত উৎপাদনৰ কোনোমান ছিক্সটি ডিগ্ৰীগ্ৰি এইটো তোমালোকে আঁকি চালেও গম পাবা ঠিক আছে নেক্সট কুৱেশ্যনটোত কি কৈছে চোৱা নেক্সট কুৱেশ্যনটোত কৈছে আৰ ব্যাসাধ্যযুক্ত আৰু এচ উচ্চতাযুক্ত এটা বেলন আৰু এটা শংকু আয়তনৰ অনুপাত কিমান হ'ব ঠিক আছে বেলনৰ আয়তন আৰু শংকু আয়তনৰ অনুপাতো লিখিব লাগে বেলনৰ আয়তন আৰু শংকু আয়তনৰ অনুপাত দুয়োটা উচ্চ ব্যাসাধ্য কিমান আৰ বুলি কৈছে উচ্চতা কিমান কৈছে এইচ বুলি কৈছে বেলনৰ আয়তনৰ ফৰ্মুলা আছিলে পাই আৰ স্কোৱাৰ ইজ আৰু শংকু আয়তনৰ ফৰ্মুলা আছিলে ওৱান বাই থ্ৰী পাই আৰ স্কোৱাৰ ইজ ভালো বহাই দিয়া ঠিক আছে বেলনৰ কাৰণে ওপৰত আহিব প্ৰথম যিহেতু বেলন কৈছে গতিকে প্ৰথম ওপৰত আহিব পাই আৰ স্কোৱাৰ ইজ নেক্সট টু ওৱান বাই থ্ৰী পাই আৰ স্কোৱাৰ ইজ এইটো আমাৰ লগত এই নামটো কটাকটি গৈছোঁ এইটো থ্ৰী বাই ওৱান হ'ব ডেট মিনছ অনুপাতত ক'লে থ্ৰী ইজ টু ওৱান অপশ্যন চি কাৰ দুটা গোলকৰ পৃষ্ঠকালী অনুপাত নাইন বাই নাইন ইচ টু টুৱেণ্টি ফাইভ হ'লে প্ৰথম গোলকটো ব্যাসাই ছাপ'জ তোমাৰ আৰ ৱান গতিকে ফ'ৰ পাই আৰ ওৱান স্কোৱাৰ ইকুৱেল টু ফ'ৰ পাই আৰ টু স্কোৱাৰ কিমান বুলি কৈছে নাইন বাই টুৱেণ্টি টুৱেণ্টি ফাইভ গতিকে ইয়াত তুমি ক'ব পাৰা আৰ ওৱান বাই আৰ টু হোল স্কোৱাৰ মান কাৰণ এইটো এইটো কটাকি যাবগৈ থ্ৰী বাই ফাইভ হোল স্কোৱাৰ লগত সমান হ'ব গতিকে আৰ ওৱান বাই আৰ টু মান কিমান হ'ব থ্ৰী বাই ফাইভ হ'ব এতিয়া আয়টনৰ অনুপাত কৈছে আয়টনৰ অনুপাত প্ৰথম গোলভটো আয়টন কি হ'ব ফ'ৰ বাই থ্ৰী পাই আৰ ওৱান কিউব দ্বিতীয় গোলভটো আয়টন হ'ব ফ'ৰ বাই থ্ৰী পাই আৰ টু কিউব এইটো এইটো কেনচেল গুচি গ'ল এইটো হ'ব আৰ ওৱান বাই আৰ টু হ'ল কিউব আৰ ওৱান বাই আৰ টু খেলি কিমান থ্ৰী বাই ফাইভ হ'ল কিউব তিনি কিউব কৰিলে টুৱেণ্টি ছেভেন ফাইভৰ কিউ কিউব কৰিলে ওৱান টুৱেণ্টি ফাইভ গতিকে অপশ্যন ডি কাৰেক্ট নেক্সট কুৱেশ্যনটোত কৈছে এটা শংকৰ ভূমিৰ ব্যাসাৰ্ধ উচ্চতা কমে পাঁচ চেণ্টিমিটাৰ বাৰ চেণ্টিমিটাৰ হ'লে ইয়াৰ উচ্চতা হেলনীয়া উচ্চতা কিমান হ'ব ভূমিৰ ব্যাসাৰ্ধ কিমান বুলি কৈছে পাঁচ চেণ্টিমিটাৰ ডেট মিনচ আৰ অ' ভেলু পাঁচ চেণ্টিমিটাৰ আৰু আৰু কি কৈছে উচ্চতা উচ্চতা মানে এইচ এছ অ' ভেলু কিমান কৈছে টুৱেলভ চেণ্টিমিটাৰ আমাক কি কৈছে এল অ' ভেলু উলিয়াব লাগে এল স্কোৱাৰ ইকুৱেল টু আৰ স্কোৱাৰ প্লাছ এছ স্কোৱাৰ হয় গতিকে আমি এইটো লিখিব পাৰোঁ ৰুট অভাৰ আৰ স্কোৱাৰ প্লাছ এচ স্কোৱাৰ হ'ব এল অ মান গতিকে এইটো কিমান হ'ব ফাইভ হোল স্কোৱাৰ প্লাছ টুৱেলভ হ'ল স্কোৱাৰ এইটো হ'ব টুৱেণ্টি ফাইভ প্লাছ বাৰ্ক স্কোৱাৰ গ'লে ওৱান ফৰ্টি ফ'ৰ এইটো হ'ব ৰুট অভাৰ ওৱান ছিক্সটি নাইন ওৱান ছিক্সটি নাইন নম্বৰ মূল তেৰ অপশ্যন চিক ডি কাৰেক্ট অ'কে এটা শ্ৰেণী অন্তৰ উচ্চ সীমা পঞ্চাছ শ্ৰেণীসূচক ফিফটি হ'লে নিম্নসীমা কিমান হ'ব শ্ৰেণীসূচক কেনেকৈ উলিয়াই উচ্চ সীমা প্লাছ নিম্নসীমা উচ্চ সীমা পঞ্চাছ অ'কে নিম্নসীমা নাজানো ছাপ'জ এক্স বুলি ধৰি লোৱা উচ্চ সীমা প্লাছ নিম্নসীমা ডিভাইডেড বাই টু আৰু ইয়াৰ ভিতৰত কিমান বুলি কৈছে শ্ৰেণীসূচক ফিফ ফৰ্টি ফাইভ গতিকে এইফালে ফৰ্টি ফাইভ আহিব বজ্ৰপন কৰিলে এইটো হ'ব ফিফটি প্লাছ এক্স ইকুৱেল টু নাইণ্টি গতিকে এক্সৰমান কিমান হ'ব নাইণ্টি মাইনাছ ফ'ৰ ফিফটি ডেট মিনচ ফ'ৰ্টি অপশ্যন চি কাৰেক্ট ইয়াত কোনটো সম্পৰ্ক হয় থি মধ্যমাই জিকালেও বহুলগ প্লাছ টু মাধ্য থি মধ্যমাই জোকেলো বহুলগ প্লাছ টু মাধ্য অপচন এই কাৰেক্ট নেক্সট কুৱেশ্যনটোত কৈছে তলত কোনটো কোনো এটা ঘটনা সম্ভৱিতা হ'ব নোৱাৰে সম্ভাৱিতা কেতিয়াও ঋণাত্মক নহয় অপশ্যন বি কাৰেক্ট এটা পৰীক্ষাৰ সকলো প্ৰাথমিক ঘটনাৰ সম্ভাৱিতা সমষ্টি কিমান এক হয় অপশ্যন এক ডি কাৰেক্ট নেক্সট কুৱেশ্যনটো কৈছে পি এফ ইকুৱেল টু জিৰ' পইণ্ট জিৰ' ফাইভ হ'লে ই নহয় সম্ভাৱিতা কিমান হ'ব জিৰ' পইণ্ট নাইন ফাইভ কাৰণ হোৱা ৰু নোহোৱাৰ যোগফল এক হ'ব লাগে অ'কে নেক্সট কুৱেশ্যনটোত বেচিকেলি তোমাক এটা সমান্তৰ প্ৰগতি দিয়া আছে ইয়াৰ কোনটো পদ ছেভেণ্টি এইট হ'ব চেভেণ্টি ছেভেণ্টি এইটক এ ইন বুলি ধৰি লোৱা ইয়াত ফৰ্মুলা লগোৱা এ প্লাছ এম মাইনাছ ওৱান ইন টু ডি ইজ ইকুৱেল টু ছেভেণ্টি এইট এ ভেলু কিমান থ্ৰী প্লাছ এনৰ ভেলু নাজানো মাইনাছ ওৱান ইনটো ডি ইমান কিমান হ'ব এইট মাইনাছ থ্ৰী ফাইভ হ'ব ইকুৱেল টু ছেভেণ্টি এইট এইটো এন মাইনাছ ওৱান ইন্টু ফাইভ এইটো চেভেণ্টি ফাইভ হ'ব ছেভেণ্টি এইট মাইনাছ থ্ৰী গ'লে ছেভেণ্টি ফাইভ হ'ব এন মাইনাছ ওৱান ইকুৱেল টু ছেভেণ্টি ফাইভ বাই ফাইভ হ'ব ফাইভে যদি মই কাটো এইটো এবাৰ গ'ল পাঁচবাৰ অ'কে আই থিংক এনৰ ভেলু ষোল্ল হ'ব ঠিক আছে কেলকুলেশ্যন চাই ল'বা অপশ্যনেই কাৰেক্ট নেক্সট কুৱেশ্যনত কোৱা হৈছে দুটা সংখ্যা পাৰ্থক্য টুৱেণ্টি ছিক্স এটা সংখ্যা আনটো তিনিগুণ হ'লে সংখ্যাকেইটা কি হ'ব এটা সংখ্যা আনটো তিনিগুণ ধৰি লওক এটা সংখ্যা যদি এক্স হয় আনটো ঠাইচ এক্স হ'ব এটা সংখ্যা এক্স হ'লে আনটো ঠাই চিক্স হ'ব আৰু সিহঁতৰ পাৰ্থক্য পাৰ্থক্য আমি ডাঙৰটো মাইনাছ শ'টো কৰিম থাইচ এক্স মাইনাছ এক্স কৰিলে কিমান পাম টুৱেণ্টি ছিক্স গতিকে টাইচ এক্সৰ মান কিমান হ'ব টুৱেণ্টি ছিক্স গতিকে এক্স ইকুৱেলটো কিমান হ'ব থাৰ্টিন এটা সংখ্যা থাৰ্টিন আনটো সংখ্যা তিনিগুণ থাৰ্টিনৰ তিনি কৰিলে থাৰ্টি নাইন থন আন থনত কৈছে তল কোনটো উক্তি সত্য শুদ্ধ সকলো বিত্তই সৰ্বভোম বৰ্গ সদীশ অ'কে কুৱেশ্যনটোত কৈছে সকলো সমতি বাহু ত্ৰিভুজ সদীশ সকলো আয়ত সৰ্বহম সকলো বৰ্গ সৰ্বহম এইটো হ'ব নোৱাৰে ধৰি লোৱা এটা বৰ্গ সৰুকে আঁকিছা এটা বৰ্গ ডাঙৰকৈ আঁকিছা সৰ্বহম কেনেকে হ'ল সকলো বৰ্গ সদীশ সদীশ মানে দেখিবলৈকে তুমি বৰ্গ এইটো এটা আঁকিলা এইটো আঁকিলা যেনেকুৱা বগা নাইকা দেখিবলৈকে হ'ব অ'কে সকলো সমদি ভূটিভোজ সদৃশ এইটো নহ'বও পাৰে ঠিক আছে এইটো এটা সমদ্ৰ ভূতি ভোজ চাপ'জ ইয়াত এইডাল লগত এইডাল সমান ধৰি লোৱা তুমি এটা বেলেগকৈ সমদি ভাৰতী ভোজ আঁকা এনেকৈ ইয়াতো এইডাল লগত এইডাল সমান ঠিক আছে ইয়াত এইটো কোনো নাইণ্টি থিকি এইটো আৰু এইটো দুয়োটা সামদিব ইঘাত দেখিবলৈকে হয় জানো নহয় গতিকে অপশ্যন চিটোও নহয় সকলো আয়ত সৰ্বহম এইটোও নহয় ধৰি লোৱা এইটো এটা আয়ত লৈছোঁ ঠিক একেদৰে এইটো এটা আয় আয়ত লৈছোঁ যদি বা বৰ্গ লৈছোঁ হ'লেও আয়তে হ'ব আই এটা বৰ্গ মানে প্ৰত্যেকটো মানে বৰ্গক তুমি আয়ত বুলি ক'ব পাৰা গতিকে এই দুটা দেখিবলৈকে হৈ জানো নহয় গতিকে হ'বসমূহো নহয় অ'কে অপশ্যন বিকাৰ হ'ব অ'কে নেক্সট কুৱেশ্যনটোত কৈছে মাইনাছ টু আৰু ছেভেন শূন্যযুক্ত দীঘাত বহুপত্ৰ কি হ'ব প্ৰথম এক্স স্কোৱাৰ শূন্যকেইটাক যোগ কৰা মাইনাছ শূন্যকেইটাক যোগ কৰিলে মাইনাছ টু প্লাছ ছেভেন ফাইভ আহিব গতিকে ফাইভ এক্স এইবাৰ শুনীয়কেইটাক পূৰণ কৰা মাইনাছ ফ'ৰ্টিন এক্স স্কোৱাৰ মাইনাছ ফাইভ এক্স মাইনাছ ফ'ৰ্টিন অপশ্যন চি কাৰেক্ট নেক্সট কুৱেশ্যনটোত কৈছে লাষ্ট কুৱেশ্যন থাইচ এক্স প্লাছ টু ৱাই ইকুৱেল টু ফ'ৰ আৰু কে এক্স প্লাছ ফ'ৰ ৱাই ইকুৱেল টু এইট সমীকৰণ যোৰ অসীম সমাধান থাকে কেতিয়া থাকিব অসীম সমাধান থাকিলে এ ৱান বাই এ টু ইজ ইউকুৱেল টু বি ওৱান বাই বি টু ইজউকেল টু চি ওৱান বাই চি টু হ'ব লাগিব ভেলু বঢ়াই দিয়া এ ৱানৰ জেগাত থ্ৰী বা এ টু জেগাত কে ঠিক এ বি ৱানৰ জেগাত টু বি টু জেগাত ফ'ৰ বাকীকেইটা নগ'লেও হ'ব টু আইচ কে ইকুৱেল টু টুৱেলভ কে ইকুৱেল টু ছিক্স অপশ্যন বিভ আই থিংক এই পেপাৰখনত থকা কুৱেশ্যনখিনি বুজি পালে ইমান টান কুৱেশ্যন নাছিল নেক্সট পেপাৰখনৰ বাকীখিনি কুৱেশ্যন মই তোমালোকক দেখাই দিছোঁ তোমালোকে পেপাৰখন এই ভিডিঅ'টো তলত থকা পি ডি এফ লিংকৰ পৰা তোমালোকে ডাউনলোড কৰিব পাৰিবা তোমালোকৰ জিলাটো যদি পি টিএছ পৰীক্ষা সম্পন্ন হৈ গৈছে তেন্তে আমালৈ গণিত বিজ্ঞানৰ প্ৰশ্ন কাকত দুখন প্ৰেৰণ কৰি দিবা আমাৰ হোৱাচাপ নম্বৰটো হৈছে ডাবল এইট ডাবল ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থ্ৰী আজি ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ